মই মানে বাইকখন সেল কৰিম বুলি আছো যদি কোনোবা ইন্টাৰেষ্টেড আছে এটা অলপ বেয়া খবৰা পালো কেছটো কি হল জোহাৰাজ ইউটিউবাৰ নমস্কাৰ বন্ধু হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু বহুত দিনৰ মূৰত মানে ভিডিঅ' দিছোঁ আৰু মানে কিয় দিছোঁ কি কথা কৈ আছোঁ মানে যোৱাৰ পিছৰ পৰা মোৰ মানে হেল্থ কণ্ডিশ্যন একদম ঠিক নাছিলে পূৰা বেড ৰেষ্টত আছিলোঁ মোৰ জ্বৰ কাহ চৰ্দি পূৰা মানে মানুহটো উইক উইক কৰিছিলে গতিকে ভাবিলোঁ গতিকে মানে অলপ নিজকে ৰেষ্ট দিলোঁ কিন্তু এতিয়া পূৰা অকে আছোঁ তথাপিও অলপ মানে কাহটো অকণ অকণ আছে আৰু তাই মানে এতিয়া বেছিদিন আৰু মূলও নাথাকে গতিকে আপোনালোকে টাইটেল থাইমলৈ লিখি গম পাইছে কিন্তু এতিয়া মানে কেছটো কি হ'ল কৈছোঁ বিদায় দিয়াৰ আগত মানে অলপ ঠিক ঠাক কৰি লওঁ অকণমান এই ধুনীয়াকৈ সজাব পাৰিব মানে ঠিক ঠাক মানে কি অলপ কাপোৰ কানি অলপ ভালকৈ অলপ পিন্ধাই দিব লাগিব মানে কাপোৰ কানি খুলি পেলাই বেছি চেক্সি কৰি থৈছিলোঁ মই নিজৰ যিটো পচন্দ হিচাপে গতিকে মোনাত মানে এই বস্তুখিনি লৈ লৈছোঁ বাকী মিৰ চিৰজ এইখিনি নাই আপোনালোকে দেখিছে ওলাই যাওঁ আৰু ওচৰতে গেৰেজ আছে তাত গৈ পেলাই বস্তুখিনি ঠিক ঠাক কৰি লওঁ তাৰপাছত বাকী ব্লগটো কণ্টিনিউ কৰিছোঁ চ' চাই থাকোঁ ভিডিঅ'টো আৰু মানে বহুত দিনৰ মই ব্লগ কৰিছোঁ গতিকে অকণমান মানে অসজা টাইপ লাগিব পাৰে গতিকে সেইটোত আপোনালোকে অকণমান বেয়া নাপাব আৰু এনেকুৱা কথা মানুহক মানে লাইফত কেতিয়াবা ব্ৰেকৰ অলপ প্ৰয়োজন হৈ যায় সদায় ইউজুৱেল যিটো লাইফ তাতকৈ অকণমান মানে কেতিয়াবা ব্ৰেকৰ প্ৰয়োজন হৈ যায় মানে 10 দিন মানে গেপ দিলোঁ আজিলৈকে তেনেকৈ গেপ দিয়া নাছিলোঁ ভিডিঅ'ত গতিকে মানে অকণ বহুত প্ৰব্লেম হৈছিল কিন্তু এতিয়াৰ পৰা কণ্টিনিউ কৰিম বুলি ভাবিছোঁ এইখিনি লগাই দিবা সব লগাই দিবা মানে আজিখিনি আছে এখন এৰুৱাই দিবা মাপ লাগিখন লগাই দিবা ভিডিঅ' চিডিঅ' বনাই পেলাই নি এইখন বিদায় দিম মানে ঠিক আছে দিয়া 3 hours later কিমান দিব লাগিব এই গুগল পে' বা দিছোঁ অলৰাইট গাইজ কাম এতিয়া হৈ গ'ল প্ৰায় মানে বহুত টাইম লাগি গ'ল গোটেইখিনি বনাই বহুত কিবা কিবি লগাবলৈ আছিলে ন বুলি হ'ব হ'ল এতিয়া 3টামান বাজিছে কিন্তু সেইকাৰণে মানে কি ঘৰত গৈ ড্ৰেছটো চেঞ্জ কৰিলোঁ এতিয়া 3টামানলৈ গৈ আছোঁ মিৰৰ চিৰৰ লগাই দিলে আৰু আজিলৈকে মানে কেছটো কি বাইকখন লোৱাৰ পৰা মই প্ৰথম যি ছমাহ মানে মই মিৰৰ লগাই চলালোঁ তাৰপিছত মই মিৰৰ লগাই চলোৱাই নহ'ল মানে মই কিবা এইখন বাইক মানে মিৰৰ লগাই মানে ইমান চলাই ভাল নাপাব বাল্কি বাল্কি লাগি থাকে মানে বহুত বেলেগ বেলেগ লাগিছে বহুত মানে ডাঙৰ হিউজ কিবা বাল্কি কিবাখন চলাই থকা নিচিনা লাগিছে বাৰু হ'ব একো নাই মোৰ মানে লগৰ এটা এইডোখৰতে মানে ফাষ্টফুড এখন খুলিছিলে পূজা টাইমত তালৈ মানে ভালকৈ আহিব হোৱা নাই গতিকে এনেই এতিয়া যাওঁতে এপৰা সোমাই যাওঁ চাওঁচোন যদিও হেল্ল' হে অঁ ৰেকৰ্ড কৰি দিছোঁ আৰু তালৈ ছোৱালী যেন লাগে মানে জুম কৰি দে জুম কৰি দিছোঁ বাকী ভাল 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 মই আজি আহিছোঁ এনেই চাই যাওঁ বোলো ল'ৰাটো কিনো কৰি আছে কি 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 খুৱাইছোঁ এতিয়া কৃষ্ণ চাওমিন ফ্ৰাইড ৰাইচ লেগ পিচ অঁ হ'ব মই যায় বেছি দেৰি নকওঁ আহিছোঁ দিয়ক অলৰাইট গাইজ সেয়াই আছিলে মানে আমাৰ ভাৰ্গৱৰ ফাষ্টফুড তাকে চবেই লগৰবোৰে নিজৰ নিজৰ কিবা কামত লাগি গৈছে গতিকেতো ভাল কথা গতিকে অলপ দেখাই দিলোঁ আপোনালোকক কোনোবা যদি ওচৰে পাজৰে আছে কোনোবা তেতিয়া নিশ্চয় আহিব বুলি আহিব আপোনালোক সি মানে খোলা টাইম হ'ল কিন্তু মানে মোৰ মানে ছানডে আৰু ছেটাৰডে তেনেকুৱা টাইমতহে মানে ঘৰলৈ আহোঁ গতিকে মানে ইমান আহিব নোৱাৰোঁ আজিকালি নেথাকোঁ মানে ইয়াত তেলৰ দাম এতিয়া 100 ক্ৰছ কৰি গ'ল চেঞ্চুৰি কোবাইলে কিন্তু আপোনাৰ এই ৰাস্তাৰ অৱস্থা চাওক এইবিলাক এইবিলাক মেইন ৰাস্তাৰ ভিতৰত মানে এনেকুৱা এনেকুৱা ডাঙৰ ডাঙৰ গাঁত আৰু যোৰহাট ডিষ্ট্ৰিক্টত যদি ক'বলৈ গ'লে মানে মেইন ৰাস্তাৰ ভিতৰত এইটোৱে আটাইতকৈ বেয়া ৰাস্তা নেকি আৰু বাকী যি নহয় এইডোখৰতে আপোনালোকক ঘূৰি পেলাইনি এটা বাইকখনৰ ৱাৰ্ক আউণ্টত দেখাই দিছোঁ মই চাগে এতিয়ালৈকে কোৱাই নাই কিন্তু টাইটেল থাইমলৈ আছে এই কথাটো কি কেছটো মেইন কেছটো মোৰ মানে বাইকখন চেল কৰিম বুলি ভাবিছোঁ যদি কোনোবা ইণ্টাৰেষ্টেড আছে তেতিয়াহ'লে মোক মানে ইনষ্টাগ্ৰামত কণ্টেক্ট কৰিব আৰু কোনোবা ছিৰিয়াছ বাইক যদি থাকে তেতিয়াহে কণ্টেক্ট কৰিব এনেই যোনদিনে যেন যেতিয়া মেছেজ দিব গতিকে এয়া চাওক ৱাৰ্ক আউণ্ট দি দিছোঁ পূৰা মানে সেইফালৰ পৰা পোহৰটো আহিছে কাৰণে অকণ হেৰি হ'ব পাৰে পূৰা মানে বাল্কি টাইপ লাগি আছে আৰু এইখনে আৰু এতিয়া মিৰৰ চিৰ লগাই দিলোঁ মই সেইটো কাৰণে মানে বহুত বাল্কি টাইপ লাগিছে মানে আনকালে এনেকৈ চলক দেখে নাই আৰু গতিকে এইফালে ৱাৰ্ক আউণ্টা দিছোঁ আপোনালোকে চাই লওক আগতে আমি পিছত তেল লাইটো খুলি থৈছিলোঁ গতিকে এইখিনি লগাই দিলোঁ তেল লাইটি লগাই দিলোঁ আৰু এই বেক চাইডৰ মাডগাৰ্ডখন লগাবলৈ আছে সেইটো মই নিজেও লগাই ল'ম বাৰু সেইটো নি ডাঙৰ কাৰণে নিনিলে লগাই এইবোৰ চব ঠিকে থাকে আছে আৰু আপোনালোকে চাই লওক যদি কোনোবাই ল'ব বিচাৰিছে মোক ইনষ্টাগ্ৰামত DM কৰিব প্ৰগ্লেম চগ্লেম লগাই থৈছোঁ আৰু এইটো যদি বিচাৰে সেইকেইটা আপোনালোকে লগত পাই যাব মোবাইল হ'লে লাগি আছে USB চাৰ্জাৰ লাগি আছে লগত আৰু মানে গ্ৰাফিক্সটো অলপ ইউনিক কৰি থৈছোঁ মোৰ নিজৰ ষ্টাইলত মই বনাই থৈছোঁ আৰু মানে সেইটো মানে বহুত ভাল লাগে মানে আৰু গতিকে অলপ ইউনিক টাইপ হৈ আছে আৰু এই লগতো মোৰ ভাল লাগে অলৰাইট গাইজ এতিয়া চাগে মানে কোৱালিটি ইমান ভাল নাপাওঁ চাগে মানে এতিয়া আন্ধাৰ হৈ গ'ল একচুৱেলি আৰু বাইকখনৰ কথা কি ক'ম মই লৈছিলোঁ 2015 মানে পূজা টাইমত লৈছিলোঁ 70,000 চলিলে আৰু একো তেনেকুৱা প্ৰব্লেম নাই ইঞ্জিনৰ একো প্ৰব্লেম নাই একদম পূৰা ইঞ্জিন টিপটপ হৈ আছে আৰু চাৰ্ভিচিং বেছিদিন হোৱাই নাই কৰা হৈছে আৰু ইঞ্জিনৰ চেঞ্জ কৰিব ইমান চলাই হোৱা নাই কাৰণ ডিমা হাছৰ ৰাইড কৰিবৰ কাৰণে মই এখন ইঞ্জিনৰ চেঞ্জ কৰি পেলাই ঠিক ঠাক কৰি লৈছিলোঁ তাৰপিছত আপোনালোকে গম পালে সেইখন এখন বাইক নিয়া নহ'ল তিনিআলি অপ্সৰা বাইক গ'লোহি এতিয়া আহি পালোঁ তিতাবৰ তিনিআলি আৰু ইয়াতে আছোঁ অপ্সৰা গিফ্টছ এণ্ড ষ্টেচনাৰী
গতিকে আপোনালোকে যদি কিবা গিফট চিফ্ট ল'ব লাগে আহিব পাৰে ইয়াত। এতিয়া এইটো টাইমতে মানে এটা অলপ বেয়া খবৰ পালো। কেছটো কি হ'ল, যোৰহাটৰ এজন ইউটিউবাৰ অংশুমান, তেওঁ মানে চেনেলটোৰ নাম আছিলে জাষ্ট ফৰ ফান আছাম, আৰু চাগে মোৰ লগত দুটামান ভিডিঅ' আপোনালোকে দেখি যাব, তাত গম পাইছে তাৰমানে পাছৱৰ্ডটো কোনোবাই চেঞ্জ কৰিলে, মানে কোনোবাই হেকাৰে মানে হয়তো হেক কৰি ল'লে বুলি কৈছে। এতিয়া মানে একাউণ্টটো নাই, তাৰপাছত হেক হোৱাৰ পিছত লগালগ কিবা ক্ৰিপ্ট' কাৰেঞ্চি এনেকুৱা লাইভ ষ্ট্ৰিমিং মানে ষ্টাৰ্ট হ'ল নি, তাৰপাছত একাউণ্টটো মানে ইউটিউবে টাৰ্মিট কৰি দিলে। আমি এতিয়া মেইল চেল কৰিছোঁ, গতিকে চাওঁ কি হয়। আৰু এতিয়া কৈছোঁ, যদি কোনোবাই মানে ইউটিউব কৰা ল'ৰাই চাই আছে তেতিয়া কৈছোঁ যে ইউটিউব বস্তুটো একেবাৰে মানে চিকিউৰ নহয়। যদি ইউটিউব কৰে মানে কিছুমান ক্ষেত্ৰত অলপ সাৱধান হ'ব, মোবাইল চোবাইল যিকোনো লিংক চিংক আহিলে ফটকৈ ক্লিক নকৰিব আৰু যাক তাক মানে পাছৱৰ্ড চাছৱৰ্ড নিদিব। এতিয়া মানে ইউটিউব টিমৰ লগত কথা পাতি মানে কথা চলি আছে, যদি চব ঠিকে থাকে থাকে এতিয়া একাউণ্টটো ঘূৰাই পাব, নহ'লে আকৌ ভয় লাগে আৰু মাথা চাথা বেয়া হৈ যায়। কি পায় মানে হেকাৰবিলাকে এইটো কাম কৰি, আই হোপ মানে অংশুমান ভাই যাতে সোনকালে যিমান পাৰে সোনকালে একাউণ্টটো ঘূৰাই পায়। এজন ক্ৰিয়েটৰহে গম পায় যে এটা এটা ভিডিঅ'ৰ মাজত কিমান কষ্ট সোমাই থাকে, কিমান মানে টাইম দিয়া থাকে, কিমান এফৰ্ট থাকে। এতিয়া আছে ইডি ব্লগছ, আগত সি আহি পালেহি মোক এতিয়া কল কৰিলে, আগতে আপোনালোকৰ এইজন অঁ ইয়াতে আছে, মই যে কৈছিলোঁ আপোনালোকৰ মাইকটো তাক দিছিলোঁ বুলি, গতিকে মাইকটো আজি আনিছে, গতিকে সেইটো বস্তু ল'ম আৰু এতিয়া লৈ গৈছোঁ তাক ভিনটেজ দি মেন ষ্ট'ৰলৈ। ইডি ব্লগছ, নাইচ টু মিট ইউ এগেইন। অলৰাইট, ইয়াত কাম হৈ গ'ল, বাকী এতিয়া গৈ আছোঁ আমাৰ অৰিন্দম ভাই ওচৰলৈ। লগৰ চবেই ধুনীয়া ধুনীয়া মানে ভাল ভাল নিজনে বিজনেছ আৰম্ভ কৰিছে, এইটো ভাল কথা বাৰু। হেই মেন, ইয়ো আমাৰ হেৰি চাবলৈ আহিছোঁ, ফাৰ্ষ্ট টাইম মই নাই মাতিলে মই নাছিলোঁ ইয়াত। এতিয়া আহি গ'ল লেগ পিচ, বিৰিয়ানীৰ কি কি দিছক, এইফালে চিকেন, এইফালে চিকেন লেগ পিচ। আকৌ এটা ব্লগত দেখিছে চাগে, ওলাইছে হঠাৎ ইলেক্ট্ৰিক স্কুটাৰ, ল'ৰাই মানে চব ইলেক্ট্ৰিকেই লয়, গতিকে মানে ৰেষ্টুৰেণ্টটো মানে ইলেক্ট্ৰিক খুলি দিলে, তেনেকুৱা কথা হ'ল। আৰু এতিয়া অলপ টেষ্ট কৰি চাওঁ, বাকী ব্লগটো কণ্টিনিউ কৰি চাওঁ। খাই মেলি হৈ গ'ল, বাকী এয়া হ'ল আমাৰ মিষ্টাৰ অন্য ফাষ্টফুড, বাকী বাই বাই, আকৌ আহিম কেতিয়াবা খাবলৈ। ঠিক আছে, শুভকামনা থাকিল তোমাক। ফাষ্টফুডৰ নাম কি দিছা? দুজনে মিলি পাৰ্টনাৰশ্বিপত খুলিছে, এজন অৰিন্দম আকৌ নীলকমল, ইয়াক আকৌ ভিডিঅ'ত দেখিছে বহুত, আকৌ মানে একদম ফাৰ্ষ্ট ছেকেণ্ড ব্লগ বনাইছে তোমাৰ লগত, অঁ তাৰপৰা সেয়াই এইটো কথাটো। আৰু বাকী তিতা পৰা চাই আছে যদি আহিব, ইয়াত কোনখন আছে, ইন ফ্ৰণ্ট অফ বৰগোলা এণ্ড প্ৰভিঞ্চ, সেইটো চিনি পায় আৰু ষ্টেচন তিনিআলি, হয় নাই, ধুনীয়া মনে থকা। আৰু ইয়াত এই ইয়াত মানে তিতা পৰাতকৈ মানে কি ফাৰ্ষ্ট আইটেম এইটো কি হ'ল, ষ্ট্ৰীট ছাইডত মানে ষ্ট্ৰীট বিৰিয়ানী ফাৰ্ষ্ট, অঁ ফাৰ্ষ্ট তিতা পৰা যাওঁ, বেষ্ট অফ লাক থাকিলে, বাই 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 বাই, হৈ যাওঁ বাই বাই। তো অলৰাইট গাইজ, ইয়াৰপৰা এতিয়া খাইব ওলাই দিলোঁ, বাকী সেয়া লগৰবোৰ নিজৰ নিজৰ কামত নিজৰ নিজৰ ইনোভেটিভ আইডিয়া লৈ চবেই আগবাঢ়ি গৈছে, গতিকে ভাল লাগে এনেকুৱা হ'লে, আৰু সেইটো হ'ব লাগে। আমাৰ অসমীয়া ল'ৰা নিজৰ নামত নিজে কিবা এটা কৰিব লৈছে, গতিকে আপোনালোকে সকলোৱে ছাপোৰ্ট কৰক, আপোনালোকে আহক, অকল অন্যমৰ কথাই কোৱা নাই, আমাৰ ভাৰ্গৱেও খুলিছে, গতিকে তালৈ যাওক, আমাৰ মাধৱপুৰৰবাসী ৰাইজ বা বহলাবাসী ৰাইজ যোনে সেইটো ৰাস্তাই অহা যোৱা কৰি থাকে তাতো যাওক, অলপ টেষ্ট লৈ আহক। এইটো বাইকখনৰ কথা গম পালে, বাইকখন চেল কৰা প্লেন কৰি আছোঁ, গতিকে ইণ্টাৰেষ্টেড যিখিনি বাইকাৰ্ছ আছে কোনোবা যদি আছে তেতিয়া মোক কণ্টেক্ট কৰিব। বহুত দিনত ব্লগ দিলোঁ, গতিকে ইমান কেনেকুৱা কি হৈছে কি কথা নাজানো, অলপ ইমানটো ভাল নহ'ব পাৰে। এতিয়া ব্লগটো ইয়াতে সামৰি মাৰিছোঁ, আৰু এতিয়া নেক্সট আৰু ভাল ব্লগ আহিছে, গতিকে সেইটো মই আপোনাক গেৰাণ্টি দিছোঁ, চাব ভালকৈ। চ' ইমানে আজি, যদি আপোনালোকে ভিডিঅ' চাই ভাল পায় তেনে লাইক কৰিব, যদি চেনেলত নতুন তেনে ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰিব, আৰু ধন্যবাদ, বাই বাই, জয় অসম।